ডি এ নিউজ প্লাছৰ সমূহ দৰ্শকক স্বাগতম জনাইছো আৰু আজি এটা নতুন প্ৰতিবেদন যিটো প্ৰতিবেদনত মই আপোনালোকক দেখুৱাব বিচাৰিছো এগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীয়ে এটা বিশেষ কামৰ জৰিয়তে ইণ্ডিয়া বুক অফ ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিছে আৰু দুহেজাৰ চৌবিছ চনৰ আজি আৰম্ভণিৰ দিনটোত এটা ভাল খবৰ আমাৰ মাজলৈ আহিছে আৰু সেই খবৰটোৰ সৈতে আজি প্ৰতিবেদন আগবঢ়াইছোঁ আৰু এই ছাত্ৰীগৰাকী মই দেখাব বিচাৰিছো মোৰ লগত আছে ছাত্ৰীগৰাকীৰ নাম হৈছে ধ্যানী দৃষ্টি কাশ্যপ যিগৰাকী ছাত্ৰীয়ে ইণ্ডিয়া বুক অফ ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিলে আৰু আমি আজি আমি তেওঁৰ ওচৰলৈ আহিছোঁ আৰু তেওঁৰ পৰা গোটেই কথাখিনি আজি জানিবলৈ চেষ্টা কৰিম কি ধৰণে কি কেনেধৰণে তেওঁ এই যিটো ইণ্ডিয়া বুক অফ ৰেকৰ্ডত নিজৰ যিটো নাম তেওঁ সন্নিৱিষ্ট কৰালে কেনেধৰণে কৰালে বিষয়টো মোক অকণমান চমুকে কৈ দিব লাগে নমস্কাৰ মোৰ নাম ধ্যানী দৃষ্টি কাশ্যপ মই পোনপ্ৰথমে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মই ৰিচেণ্টলি ইণ্ডিয়া বুকৰ ৰেকৰ্ডছত দুটা ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছোঁ মই প্ৰথমটোত এপ্ৰিচিয়েচন পাইছিলো ছেকেণ্ডত মই ৰিকৰ্ড টাইটেল বনাবলৈ সক্ষম হৈছো প্ৰথমতে মই প্ৰথম যোনটো মোৰ ৰিকৰ্ড আছিলে তাত মই আহত পাতৰ ওপৰত ড্ৰয়িং কৰি পিনে পাইছিলোঁ মই তাত বিভিন্ন ধৰ্মৰ যেনেকে হিন্দু মানুহৰ মন্দিৰ মুছলিম মানুহৰ মছজিদ সেইটো আঁকি পিনে মই এপ্ৰিচিয়েচন লাভ কৰিছিলোঁ আৰু দ্বিতীয়বাৰ মই পদুমৰ পাটৰ ওপৰত আমাৰ হিন্দু মানুহৰ যোনটো থাকে সেই্তিকটো মই এইট হাণ্ড্ৰেড থাৰ্টি এইটটা চিক আপি ৰিকৰ্ড বনাবলৈ সক্ষম হৈছিল মোৰ ৰিকৰ্ডটো মই নৱেম্বৰত কমপ্লিট কৰিছো আৰু মই ডিচেম্বৰত যোনটো এচিভ পেক হয় সেইটো মই ৰিচেণ্টলি ডিচেম্বৰত পাইছোঁ এতিয়া

আমি খুব আনন্দিত আৰু তাই পঢ়াৰ লগতে এইবিলাকো বহু নিশালৈকে তাইক কষ্ট কৰি পেলাই এই ৰেকৰ্ড গঢ়িম বুলি চেষ্টা চলাই আহিছিলে আৰু তাইৰ লগতে তাইৰ বায়েক আমাৰ তনুশ্ৰী কাশ্যপ তাইৰ নামটো তাইও যথেষ্ট সহায় কৰিছে ভাগিন হয় মোৰ ভাগিনজনীয়ে যথেষ্ট সহায় কৰিছে আৰু আমি এই ক্ষেত্ৰত যিমান পাৰোঁ তাইক প্ৰতিটো পদক্ষেপতে সহায় কৰি যাবলৈ প্ৰচেষ্টা চলাই গৈছোঁ আৰু ভৱিষ্যতো আমি চিন্তা কৰি আছোঁ যদি পাৰে আৰু তাইও চেষ্টা চলাই আছে এছিয়া বুক অফ ৰেকৰ্ড নতুন ৰেকৰ্ড এটা কৰিবৰ কাৰণে চেষ্টা চলাই আছে আৰু সেই লগতে তাই পঢ়া শুনাৰ ক্ষেত্ৰতো সমানে চলাই গৈছে ডি পি এছৰ ক্লাছ এইট এতিয়া ক্লাছ এইটত পঢ়ি আছে আৰু পাছৰ পৰ্যায়খিনি তাই পৰ্যায়ক্ৰমে যেনেকৈ আগবাঢ়ি যায় আমি সকলো দিশতে তাইক সহায় সহযোগিতা কৰি যাবলৈ প্ৰচেষ্টা চলাম

তাকে চাই মোৰ মনতো আহিছিলে যে ময়ো চেষ্টা কৰি চাওনি যদি ময়ো পাই যাওঁ মোৰো ভাল লাগিব তাৰপিছত মোৰ মায়েও মোক কৈছিলে যে তুমি চেষ্টা কৰা চেষ্টা কৰিলেনো কি নোৱাৰি চব পাৰি বুলি তাৰপাছত প্ৰথমতে মই মানে আহত পাঠৰ আইডিয়াটো আহিলে মই আহত পাঠৰ ওপৰত বনালোঁ বনাই পিনি মই এপ্ৰিচিয়েচন টাইটেলটো পালোঁ তাৰপিছত মই ভাবিলোঁ যে আকৌ এবাৰ চেষ্টা কৰোঁ এইবাৰ মই ৰিকৰ্ড বনাবলৈ চেষ্টা কৰিম তাৰ পাছত কি বনাম বুলি ভাবোতে মোক মায়ে কলে যে তুমি যেনেকে এইবাৰ আহ পাটৰ ওপৰত বনাইছিলা এইবাৰো পাতৰ ওপৰত বনোৱা কিন্তু এইবাৰ মানে হেৰিটো ড্ৰয়িংটো বেলেগ কৰা তাৰপিছত মই মানে আহ ভাবিলো কি বনাও কি বনাও তেতিয়া মানে এই আমাৰ ঘৰৰ side ত গণেশ মন্দিৰ আছে গণেশ মন্দিৰ যাওঁতে তাতে মই সেই স্বাস্তিকৰ symbol টো দেখিলো তো তেনেকেই মই ভাবিলো যে মই যিমান পাৰো এখন পদুম পাতৰ ওপৰত স্বাস্তিক বনাবলৈ চেষ্টা কৰো সেইটোকে বনাই মই এতিয়া সেইটো ৰূপত এটা record বনাব পাৰিলো হয় হৈছে মই গামেল নাচাৰ sir ৰ ওচৰত ছবি আকিবলৈ শিকিছো মই বহুত সৰু পৰা শিকিছো মোৰ ভাল প্ৰথমে তেওঁ নতুন বছৰ সকলোকে শুভেচ্ছা জনালো মাতৃ হিচাপে বহুতে সুখী আৰু মোৰ ছোৱালী অকল এইবোৰ ভাল কি বৰ্ডো বজাই গানো গায় ভাল আৰ্টো কৰে বহুতে সুখী আৰু মই নিশ্চিতভাৱে এটা ভাল খবৰ আৰু এই ভাল খবৰটো আচলতে শিৱসাগৰবাসীৰ লগতে তেওঁৰ পিতৃ মাতৃ তেওঁলোককো গৌৰৱান্বিত কৰিছে আৰু আমিও আশা কৰিছো যে ভৱিষ্যতৰ সময়ত ধ্যানী আৰু অধিক আগবাঢ়ি যাওক আৰু নতুন নতুন ৰেকৰ্ড শিৱসাগৰবাসীৰ কাৰণে কঢ়িয়াই আনক